মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম নৱম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ এটা কবিতা এ লেজেণ্ড অফ দ্য নৰ্থলেণ্ড আৰু এই কবিতাটো লিখিছে ফবি কেৰী। বিশেষকৈ এই কবিতাটোত এটা বুঢ়ী মহিলাই এজন সাধুক কেনেকৈ খং উঠাইছিল তাৰ বিষয়ে ব্যাখ্যা কৰা আছে। That means this poem narrates the legend of an old lady who angered Saint Peter because of her greed. সেই সাধুজনৰ নাম আছিল চেইণ্ট পিটাৰ। Away, away in the Northland, where the hours of the day are few, and the nights are so long in winter that they cannot sleep them through. Away, away in the Northland, Northlandৰ বহু দূৰত অৰ্থাৎ আঁতৰত, where the hours of the day are few, য'ত দিনৰ ভাগত বহুত সময় কম হয়, and the nights are so long in winter, আৰু শীতকালত ৰাতিবোৰ বহুত দীঘলীয়া হয়, that they cannot sleep them through, আৰু সিহঁতে গোটেই ৰাতি শুই থাকিব নোৱাৰে। বেচিকেলি আমি ইয়াত যদি চাওঁ, ইয়াত এৱে মিনছ আঁতৰত, নৰ্থলেণ্ড মানে উত্তৰ ভূমি, ইয়াক আমি নৰ্থলেণ্ড বুলি কওঁ। হুৱেৰ দ্য আৱাৰ্ছ অফ দ্য ডে আৰ ফিউ, য'ত দিনৰ ভাগত বহুত সময় কম হয়। আৱাৰ্ছ মিনছ সময়, ডে মানে দিনত আৰু ফিউ মানে হ'ল কম, য'ত দিনৰ ভাগত সময় বহুত কম হয়। এণ্ড দ্য নাইটছ আৰ চ' লং ইন উইণ্টাৰ, আৰু ৰাতিবোৰ বহুত দীঘলীয়া হয়। উইণ্টাৰ মানে শীতকালত ৰাতিবোৰ বহুত দীঘলীয়া হয়। ডেট দে কেন নট শ্লিপ দেম থ্ৰু, আৰু সিহঁতে গোটেই ৰাতিটো শুই থাকিব নোৱাৰে। হুৱেৰ দে হাৰ্নেছ দ্য চুইফ্ট ৰেইনডিয়েৰ টু দ্য স্লেজেছ হুৱেন ইট স্ন'জ, এণ্ড দ্য চিলড্ৰেন লুক লাইক বিয়াৰ্ছ কাপছ ইন দেয়াৰ ফানি ফিৰি ক্ল'জ, য'ত সিহঁতে তীব্ৰ বেগী বলগা হৰিণবোৰক বান্ধি ৰাখে বৰফত চলা গাড়ীত যেতিয়া বৰফ দিয়ে। এণ্ড দ্য চিলড্ৰেন লুক লাইক বিয়াৰ্ছ কাপছ, আৰু ল'ৰা ছোৱালীবোৰক ভালুকৰ পোৱালি নিচিনা দেখা পোৱা যায়। ইন দেয়াৰ ফানি ফিৰি ক্ল'জ, সিহঁতৰ আমোদজনক কোমল পোচাকবোৰত। বেচিকেলি ইয়াত যদি চাওঁ, হাৰ্নেছ মানে বান্ধি ৰখা, চুইফ্ট মানে তীব্ৰবেগী, ৰেইনডিয়াৰ মানে বলগা হৰিণ, বৰফত যিবোৰ হৰিণ পোৱা যায় বেচিকেলি। টু দ্য স্লেজ মানে হ'ল বৰফত চলা গাড়ী, বৰফত যিবোৰ গাড়ী আমি সাধাৰণতে ব্যৱহাৰ কৰোঁ এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ। দে টেল দেম এ কিউৰিয়াছ ষ্টৰী, সিহঁতে এটা আশ্চৰ্যজনক কাহিনী কয়। দে টেল দেম এ কিউৰিয়াছ ষ্টৰী, সিহঁতে এটা আশ্চৰ্যজনক কাহিনী কয়। আই ডণ্ট বিলিভ দিছ ট্ৰু, আৰু এইটো মই সত্য বুলি বিশ্বাস নকৰোঁ। য়েট ইউ মে লাৰ্ণ এ লেচন, তথাপি তুমি এটা পাঠ শিকিবলৈ পাবা। ইফ আই টেল দ্য টেল টু ইউ, যদি মই তোমাক কাহিনীটো কওঁ। ইয়াত কিউৰিয়াছ মানে আশ্চৰ্যজনক, ষ্টৰী মানে হ'ল কাহিনী, বিলিভ মানে হ'ল বিশ্বাস কৰা, লাৰ্ণ মানে শিকা, লেচন মানে পাঠ। ইফ আই টেল দ্য টেল টু ইউ, যদি মই তোমাক কাহিনীটো কওঁ। ইয়াত টেল মানে হ'ল কোৱা, ডেট মিনছ এই টেলটো হ'ল ভাৰ্ব এটা, আৰু এই টেলটো হ'ল এটা নাউন। টেল মানে কাহিনী, TALE, টেল যিটো এইটো হ'ল কাহিনী। Once when the good Saint Peter lived in the world below and walked about it, preaching just as he did, you know. সময়ত, once means সময়ত, when the good Saint Peter, যেতিয়া এজন ভাল সাধু চেইণ্ট পিটাৰ, lived in the world below, পৃথিৱীৰ তলত বসবাস কৰি আছিল, and walked about it, আৰু খোজকাঢ়ি ফুৰিছিল, preaching ধৰ্ম প্ৰচাৰ কৰি, just as he did, যিটো তেওঁ কৰিছিল, you know, তুমি জানা। এজন সাধুৰ কাম কি? এজন সাধুৰ কাম হ'ল বেচিকেলি তাৰ যিটো ধৰ্ম আছে সেই ধৰ্মটো বিষয়ে প্ৰচাৰ কৰি থকা। ঠিক তেনেকৈ চেইণ্ট পিটাৰো তাৰ ধৰ্ম প্ৰচাৰ কৰি আছিলে সময়ত। He came to the door of a cottage in traveling round the earth, where a little woman was making cakes and baking them on the hearth. He came to the door of a cottage. তেওঁ এটা জুপুৰি ঘৰৰ দুৱাৰৰ ওচৰত আহিছিল। ইন ট্ৰেভেলিং ৰাউণ্ড দ্য আৰ্থ, যেতিয়া পৃথিৱীখন ভ্ৰমণ কৰি আছিল। ৰাউণ্ড মানে চাৰিওফালে, পৃথিৱীৰ চাৰিওফালে যেতিয়া ভ্ৰমণ কৰি আছিল। হুৱেৰ এ লিটল ওমেন ৱাজ মেকিং কেকছ, য'ত এজন সৰু মহিলাই পিঠা বনাই আছিল, অৰ্থাৎ বুঢ়ী মহিলাই পিঠা বনাই আছিল। এণ্ড বেকিং দেম অন দ্য হাৰ্থ, আৰু সেই পিঠাবোৰ জুইশলাত ভাজি আছিল। হাৰ্থ মিনছ জুইশলা, বেকিং মানে ভজা। And being faint with fasting, for the day was almost done, he asked her from her store of cakes to give him a single one.
এণ্ড বিং ফেইণ্ট উইথ ফাষ্টিং মানে উপবাস আৰু গোটেই দিনটো উপবাস থকাৰ কাৰণে তেওঁ ফেইণ্ট হৈছিল, দুৰ্বল হৈ পৰিছিল। ফৰ দ্য ডে ৱাজ অলমষ্ট ডান, কাৰণ দিনটো প্ৰায় শেষ হ'বলৈ ধৰিছিল। হি আস্কড হাৰ, তেওঁ তাইৰ পৰা সুধিছিল, ফ্ৰম হাৰ ষ্ট'ৰ অফ কেকছ টু গিভ হিম এ ছিংগল ওৱান, তাইৰ পিঠাৰ ভঁৰালৰ পৰা এটা পিঠা মানে খুজিছিল সেই সাধুজনে। চ' শ্বি মেড এ ভেৰি লিটল কেক, বাট এজ ইট বেকিং লে she looked at it and thought it seemed too large to give away. So she made a very little cake. গতিকে তাই একেবাৰে সৰু পিঠা বনাইছিল। ইয়াত মেড মানে বনোৱাইছিল, এ ভেৰি লিটল একেবাৰে সৰু, কেক মানে পিঠা। বাট এজ ইট বেকিং লে, কিন্তু যেতিয়া এইটো ভাজিবলৈ থৈছিল, she looked at it, তাই এইটোৰ পিনে চাইছিল, এণ্ড থট আৰু ভাবিছিল, ইট ছিম টু লাৰ্জ টু গিভ এৱে, আৰু এইটো দিবলৈ একেবাৰে বহুত ডাঙৰ যেন বোধ হৈছিল। Therefore she needed another and still a smaller one, but it looked, when she turned it over, as large as the first had done. Therefore she needed another, গতিকে তাই আন এটা মিশ্ৰণ লৈছিল, and still a smaller one, আৰু এইটো আগতকৈ সৰু আছিল, but it looked, কিন্তু এইটো দেখা গৈছিল, when she turned it over, যেতিয়া তাই এইটো ওলটাইছিল, as large as the first had done, এইটো আগটোৰ দৰে একেবাৰে ডাঙৰ আছিল। নিডেড মানে মিশ্ৰণ লোৱা, ষ্টিল মানে এতিয়ালৈকে, স্মলাৰ মানে সৰু আছিল, টান মানে পৰিৱৰ্তন হোৱা, ওলটাই দিয়া। Then she took a teeny scrap of dough and rolled it flat and baked it thin as a wafer, but she could not part with that. Then she took a teeny scrap of dough. তাৰপিছত তাই একেবাৰে ময়দাৰ একেবাৰে সৰু টুকুৰা লৈছিল, তিনি মানে একেবাৰে ক্ষুদ্ৰ, স্ক্ৰেপ অফ ডাভ মানে ময়দাৰ টুকুৰা, এণ্ড ৰোল্ড ইট ফ্লেট, আৰু এইটো একেবাৰে মানে ঘূৰাই বহল বনাইছিল। এণ্ড বেকড ইট থিন এজ ৱেফাৰ, আৰু এইটো একেবাৰে পাতল বিস্কুটৰ দৰে ভাজিছিল। বাট শ্বি কুড নট পাৰ্ট উইথ ডেট, কিন্তু তাইও এইটো দিব পৰা নাছিল। For she said, my cakes that seem too small when I eat of them myself are yet too large to give away. So she put them on the shelf. For she said, সেইভাবে তাই কৈছিল, my cakes that seem too small when I eat of them myself, মোৰ পিঠাবোৰ একেবাৰে সৰু দেখা যায় যেতিয়া মই নিজে খাবলৈ ধৰোঁ, are yet too large to give away, আৰু আনক দিলে এইবিলাক পিঠা ডাঙৰ হৈ যায়। So she put them on the shelf, গতিকে তাই সেই পিঠাবোৰ ৰেকত থৈ দিছিল। তাৰমানে মহিলাজনীয়ে যেতিয়া পিঠাবোৰ বনাই আছিল, সেই পিঠাবোৰ যেতিয়া নিজে খাইছিল, তেতিয়া পিঠাবোৰ একেবাৰে সৰু দেখা গৈছিল, কিন্তু যেতিয়া পিঠাবোৰ সাধুজনক দিবলৈ গৈছিল, তেতিয়া পিঠাবোৰ ডাঙৰ হৈ গৈছিল, আৰু সেই বুঢ়ী মহিলাজনী সেই পিঠাবোৰ দিব পৰা নাছিল। গতিকে সেই মহিলাজনী পিঠাবোৰ কি কৰিছিল, তাৰ নিজৰ যিবিলাক ৰেক আছে অৰ্থাৎ থাকত থৈ দিছিল। Then good Saint Peter grew angry, তেতিয়া সেই ভাল সাধুজনৰ খং উঠিছিল। For he was hungry and faint, যিহেতু সেই সাধুজন কি আছিল, ভোকা আছিল আৰু একেবাৰে দুৰ্বল আছিল। And surely such a woman was enough to provoke a saint, আৰু নিশ্চিতভাৱে এনেকুৱা এজন মহিলাই সাধুজনক খং উঠোৱাৰ কাৰণে যথেষ্ট আছিল। প্ৰভোক মানে খং উঠোৱা, এনাফ মানে যথেষ্ট। And he said, you are far too selfish to dwell in a human form, to have both food and shelter and fire to keep you warm. And he said, আৰু তেওঁ কৈছিল, you are far too selfish, তুমি অতি স্বাৰ্থপৰ, to dwell in a human form, মানুহৰূপে জীয়াই থাকিবলৈ, to have both food and shelter, তোমাক থাকিবলৈ আহাৰ আৰু আশ্ৰয় দুয়োটা দিয়া হৈছে, and fire to keep you warm, আৰু গৰম কৰিবৰ কাৰণে জুই দিয়া হৈছে। Now you shall build as the birds do, and shall get your scanty food by boring all day in the hard, dry wood. Now এতিয়া you shall build as the birds do, এতিয়া তুমি চৰাইৰ দৰে বাঁহ সাজিবা, and shall get your scanty food, আৰু তুমি একেবাৰে ক্ষুদ্ৰ আহাৰ পাবা, by boring all day in the hard, dry wood, শুকান কাঠত গোটেই দিনটো গাঁত খান্দি, বৰিং মিন্স গাঁত খান্দি
Then up she went through the chimney, never speaking a word, and out of the top flew a woodpecker, for she was changed to a bird. Then up তেতিয়া উঠিছিল she went through the chimney, আৰু চিমনিৰ ভিতৰত সোমাই পৰিছিল, never speaking a word, কোনো এটা শব্দ নোকোৱাকৈ, and out of the top flew a woodpecker, আৰু ওপৰ ফালেদি এটা বাৰৈটোকা চৰাই হৈ ওলাই আহিছিল, for she was changed to a bird, কাৰণ তাই এটা চৰাইলৈ পৰিৱৰ্তন হৈ গৈছিল। চিমনি মানে কি? চিমনি মানে হ'ল তোমাৰ নলী, মানে য'ত ৰন্ধা বঢ়া কৰে। She had a scarlet cap on her head, and that was left the same, but all the rest of her clothes were burned black as a coal in the flame. She had a scarlet cap on her head. তাইৰ মূৰত এটা উজ্জ্বল ৰঙৰ টুপি আছিল। ইয়াত স্কাৰলেট মানে হ'ল উজ্জ্বল ৰং, কেপ মানে হ'ল টুপি, আৰু হেড মানে হ'ল মূৰ। তাইৰ মূৰত এটা কি আছিল? উজ্জ্বল ৰঙৰ টুপি আছিল। এণ্ড ডেট ৱাজ লেফ্ট দ্য ছেম, আৰু সেইটো একেই ৰৈ গৈছিল। বাট অল দ্য ৰেষ্ট অফ আৰ ক্লথছ ৱেৰ বাৰ্ণ, কিন্তু বাকী পোচাকবোৰ পুৰি গৈছিল। ব্লেক এজ এ কোল ইন দ্য ফ্লেম, জয়ৰ শিকাত কয়লাৰ দৰে ক'লা হৈ গৈছিল। এণ্ড এভৰি কাণ্ট্ৰি স্কুল বয় হেজ চিন হাৰ ইন দ্য উড হুৱেৰ শ্বি লিভছ ইন দ্য ট্ৰিজ টিল দিছ ভেৰি ডে, বৰিং ফৰ ফুড। এণ্ড এভৰি কাণ্ট্ৰি স্কুল বয়, আৰু প্ৰত্যেক দেশৰ স্কুলীয়া ল'ৰাবোৰে হেজ চিন হাৰ ইন দ্য উড, তাইক জংঘলত দেখিবলৈ পায়। হুৱেৰ শ্বি লিভছ ইন দিছ ট্ৰিজ টিল দিছ ভেৰি ডে, য'ত তাই আজিলৈকে বসবাস কৰে। বৰিং ফৰ ফুড, আৰু আহাৰৰ কাৰণে গোটেই দিনটো কি কৰি থাকে? গাঁত খান্দি থাকে। আজি ইমানখিনিয়েই। নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম এ লেজেণ্ড অফ দ্য নৰ্থলেণ্ডৰ অতি কেইটামান দৰকাৰী প্ৰশ্ন উত্তৰ। Thank you for watching. Please like, share and comment.